অসম চৰকাৰৰ সংৰক্ষণ বিৰোধী নীতিৰ বিৰুদ্ধে অহা 17 ফেব্ৰুৱাৰীত পুৱা 5 বজাৰ পৰা 12 ঘণ্টীয়া অসম বন্ধৰ আহ্বান জনাইছে সদৌ অসম ট্ৰাইবেল সংঘই। উল্লেখ্য যে বৰ্তমান হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষা চলি আছে। যদিও সংঘই ঘোষণা কৰিছে পৰীক্ষাৰ্থীসকলক বন্ধৰ পৰা ৰেহাই দিয়া হ'ব, তথাপি অভিভাৱকসকলক এই ঘোষণাই আশ্বাস্ত কৰিব পৰা নাই। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত সংঘৰ সাধাৰণ সম্পাদক আদিত্য খাকলাৰীয়ে বন্ধৰ কথা ঘোষণা কৰি কয়, যি সদৌ অসম ট্ৰাইবেল সংঘৰ আহ্বানত অসমৰ প্ৰায় আটাইকেইটা অনুসূচিত জাতি আৰু জনজাতিৰ সংগঠনসমূহৰ এক যৌথ সভা অনুষ্ঠিত হয়। ইয়াতে অসম অনুসূচিত জাতি পৰিষদ, সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থা, সদৌ অসম অনুসূচিত জাতি ছাত্ৰ যুৱ ছাত্ৰ সন্থা, TMPK, RSU, তিৱা ষ্টুডেণ্টছ ইউনিয়ন, কাৰ্বি ষ্টুডেণ্টছ ইউনিয়ন, দেউৰী ষ্টুডেণ্টছ ইউনিয়নকে আদি কৰি গোটেইকেইটা সংগঠনৰ এক যৌথ সভা অনুষ্ঠিত হয়। যৌথ সভাত আমি কেইবাটাও গুৰুত্বপূৰ্ণ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অসম চৰকাৰৰ যি সংৰক্ষণ বিৰোধী নীতি, এই নীতিৰ প্ৰতিবাদত আৰু শেহতীয়াকে PWD ডিপাৰ্টমেণ্টত যতীন্দ্ৰ নাথ শৰ্মা আৰু মন্ত্ৰী শ্ৰীমতী অজন্তা নেওগ ডাঙৰীয়ানীৰ এটা ষড়যন্ত্ৰমূলকভাৱে অসমৰ জনজাতি আৰু অনুসূচিত জাতিৰ উপযুক্ত প্ৰাৰ্থীক বঞ্চনা কৰি এক্সিকিউটিভ ইঞ্জিনিয়াৰ পষ্টত 27টা পষ্টত প্ৰমোশ্যন দিয়া যি কাৰ্য, আমাৰ 17টাকে পষ্ট ডি ৰিজাৰ্ভ কৰি পেলাই আনৰিজাৰ্ভ কেটেগৰী কেণ্ডিডেটক ইঞ্জিনিয়াৰ প্ৰমোশ্যন দিয়া কাৰ্যৰ বিৰোধিতা কৰি ইয়াৰ প্ৰতিবাদত অহা 17 তাৰিখে অৰ্থাৎ অহা সোমবাৰে পুৱা 5 বজাৰ পৰা 12 ঘণ্টীয়া অসম বন্ধ আমি ঘোষণা কৰিবলৈ আমি বাধ্য হৈছোঁ। আৰু দুৰ্ভাগ্যৰে আমি ক'ব বিচাৰোঁ যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা চলি থকা অৱস্থাটো আজি ট্ৰাইবেল আৰু অনুসূচিত জাতি সংগঠনসমূহে এই বন্ধৰ কাৰ্যসূচী আমি পালন কৰিবলৈ বাধ্য হৈছোঁ। এইকাৰণেই যে সহ্যৰ সীমা পাৰ হৈ গৈছে। আজি চৰকাৰে বাৰম্বাৰ অসমৰ জনজাতি আৰু অনুসূচিত জাতিসকলক নিষ্পেষণ কৰি আহিছে, বঞ্চনা কৰি আহিছে, প্ৰতাৰণা কৰি আহিছে। আৰু এই প্ৰতাৰণাৰ প্ৰতিবাদস্বৰূপেই আৰু বিশেষকৈ অসমত যিহেতু ৰিজাৰ্ভেশ্যনত সংৰক্ষণ নাই বুলি কোনো কোৰ্টত ৰায় নাই, কোনো সুপ্ৰীম কোৰ্টে কোৱা নাই, তৎসত্ত্বেও বিভিন্ন বিভাগে আজি ইৰিগেশ্যনেই হওক, এনিমেল হাজবেণ্ডৰী বা ভেটেৰিনেৰীয়ে হওক, ইৰিগেশ্যন হওক, ৰেচম হওক, প্ৰতিটো বিভাগেই আজি অসমৰ জনজাতি আৰু অনুসূচিত জাতি মানে যোগ্য প্ৰাৰ্থীসকলক আজি বঞ্চনা কৰাৰ প্ৰতিবাদত এই বন্ধৰ কাৰ্যসূচী আমি পালন কৰিম। আৰু এই বন্ধৰ কাৰ্যসূচীৰ পৰা পৰীক্ষাৰ্থীসকলক আমি ৰেহাই দিয়াৰ সিদ্ধান্ত আমি ঘোষণা কৰিছোঁ। আৰু এই বন্ধৰ কাৰ্যসূচীৰ সময়ছোৱাতে যিবোৰ বিভাগত অন্যায়ভাৱে ৰিজাৰ্ভেশ্যন পলিচি ভায়োলেট কৰি কেৱল একপক্ষীয়ভাৱে দৃষ্টিকটুভাৱে জেনেৰেল কেটেগৰী কেণ্ডিডেটক তেওঁলোকে প্ৰমোশ্যন দিছে, এই প্ৰমোশ্যন দিয়া বিভাগীয় মন্ত্ৰী আৰু কমিশনাৰ ছেক্ৰেটাৰীসকলৰ FEG বাৰণ কৰা হ'ব, প্ৰতিকৃতি দাহ কৰা হ'ব প্ৰত্যেক ট্ৰাইবেল আৰু অনুসূচিত জাতি ডমিনেটেড এৰিয়াত। অনুসূচিত জাতি আৰু ট্ৰাইবেলৰ মাথা নাই, মই থকালৈকে তেওঁলোকক কেতিয়াও আমি প্ৰমোশ্যন নিদিওঁ, মই প্ৰমোশ্যন নিদিওঁ বুলি দম্ভ মৰা আৰু কটু বাক্যবান কৰা যতীন্দ্ৰ নাথ শৰ্মা ডাঙৰীয়াই অসমৰ অনুসূচিত জাতি আৰু জনজাতিসকলৰ সন্মুখত ক্ষমা প্ৰাৰ্থনা মাগিব লাগিব। অন্যথা তেওঁক প্ৰিভেনশ্যন অফ এট্ৰচিটিজ এক্ট SC ST-ৰ যিটো 89 Act আছে তাৰ ধাৰা অনুযায়ী তেখেতৰ ওপৰত এটা গোচৰ ৰুজু কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।